সহযোগ করেছে আগবঢ়া হয়েছে হিরো টুয়েট ইন্ডিয়ার নতুন আশা এয়ারসেলে দিছে আনলিমিটেড ইন্টারনেট অনলি ফর 9 টাকা আরে সকলে কোয়া 9 টাকা ওকে কলগেট ডেন্টিস্টের পরামর্শ দিয়া নাম্বার 1 ব্র্যান্ড হকিন্স প্রেসার কুকারস কালির এক্সিডেন্টটো কেনেকে বাৰ কাৰণে হল ড্রাইভিংৰ সময়ত যদি মানুহৰ মেন্টাল সিচুয়েশ্যন ঠিক না থাকে তেতিয়া যিকোনো ঘটনাই ঘটিব পাৰে তাৰ মানে কালি বাৰ কাৰণে ভিন্দৰ মনটো বেয়া আছে আৰু সেই কাৰণে তুমি মানিব নখুজিলো হেতু খসা মিছা মিছি মোৰ লগত তৰ্ক কৰি না থাকিবা মই জানিছিলোঁ তুমি আহিবা আৰু হেতুকে সাবলে মই ইয়ালে আহিছো মই মোৰ দায়িত্ব কোনোদিন পালন নকৰাকৈ থকা নাই দেউতা আৰু এটো নকৰাৰ কোনো প্ৰশ্নই নুঠে অকল দায়িত্ব পালন কৰিছেন মই জি কৰো অন্তৰৰ পৰাই কৰো তোমাক মই এবাৰ লগ পাব বিচাৰিছো মোক কিয় কথাবোৰ ফোনত নকও নেকি একেবাৰে লগ পাই কলে বেছি ভাল লাগিব ঠিক আছে কেতিয়া লগ কৰিবা কোৱা জিত উঠা আকৌ অফিচ নোযোৱা জিত উঠা আকৌ জনা কথা এটা কিয় বাৰে বাৰে সুধি আছা বাহিল নাই অহা তেনেহলে অফিচ যোৱাৰ কথা কেনেকৈ ভাবিব পাৰোঁ বা অহা নহাৰ লগত তোমাৰ অফিচ যোৱাৰ কি ৰিলেশ্যন আছে ৰিলেশ্যন আছে মই কথা এটা এনেই নকওঁ নহয় বা ওলাই গৈছে যেতিয়া গণ্ডগোল এটা লগাবই পাৰে কি গেৰাণ্টি আছে আগতে বা আহক কি গণ্ডগোল লগাইছে সেইটো চাই লওঁ তাৰপিছত চিন্তা কৰিম তোমাৰ লগত আৰু নোৱাৰিছোঁ জিত কথাটো মই ক'লে বেছি ভাল আছিল নেকি তুমি যি ভাবা যি কৰা কৰি থাকা মই আৰু তোমাক একোৱেই নকওঁ আচলতে কি জানা জিত মই দৌৰি দৌৰি ভাগৰি পৰিছো ভাগৰি মই কৈছো স্মৃতি গতিকে মোক টনা হাজাৰা কৰি নাথাকিলে মই বেছি ভাল পাম আমি যদি দুয়োপক্ষই পৰস্পৰে পৰস্পৰক এৰি থাকিব পাৰিলোহেঁতেন তেতিয়া বেলেগ কথা কিন্তু আমিতো পৰা নাই তুমিও বাবাৰ বাবে মংগল কামনা কৰি মালাৰ দৰে মন্দিৰলৈ ধূপ ধূনা জ্বলাবৰ কাৰণে ঢপলিয়াই আহিছা আৰু ময়ো তুমি কথাটো মনত ৰাখিছানে নাই তাকে চাবৰ কাৰণে ইয়ালৈ আহি পাইছোঁ অৰ্থাৎ কথাটো এইটোৱেই নহয় জানো অৰ্থাৎ তুমিও আমাক এৰি থাকিব পৰা নাই আৰু আমিও তোমাক এৰি থাকিব নোৱাৰোঁ গতিকে মই ঘৰলৈ গুচি গ'লে সকলো সমস্যা সমাধান হৈ যাব তাকে ক'বলৈ খোজা নাইনে দেউতা আপুনি বাবাই দুখ কৰি আছে অপৰূপা তুমি মই যাম যাবা কিন্তু এতিয়াই নহয় দেউতা তেওঁ মোক নিজে নিবিচাৰালৈকে মই যাব নোৱাৰিম বেয়া নাপাব আহিছো ইমান দেৰি কৰিছে মই বিচাৰি যাম বুলিয়ে ওলাই আহিছিলোঁ ক'ত বিচাৰি গ'লিহেঁতেন গ'লোহেঁতেন আৰু এনে ভাল চিন্তা কৰিছ তাৰপিছত আকৌ তোক বিচাৰি মই যাওঁ ভাগ্য ভাল মই আহি সময়মতে উপস্থিত হ'লোহি আপুনিনো নোকোৱা নিমিলাকৈ এই ফোনটোও লৈ নাযায় বাৰু বাদ দে ই বাবা আছেন নাই আহিলি অঁ আহিলোঁ আজি হঠাৎ মন্দিৰ গলি যে এওঁৰ আজি জন্মদিন ইন্দুৰ অঁ তোক এটা কথা কওঁ কি তই বাহিৰৰ পৰা এইবিলাক কৰি থকাতকৈ তালৈ গুচি নাযাওঁ কিয় স্মৃতি তয়ো মই ইয়াত থকাৰ কাৰণে অশান্তি পাইছ নেকি এনেকে কিয় কৈছ তেতিয়াহ'লে কিছুমান কাম মোৰ নিজৰ মতে কৰিবলৈ এৰি দেচোন বাৰে বাৰে একেটা কথাকে কৈ থাকিবলৈ ময়ো বেয়া পাইছোঁ আৰু শুনি তয়ো অশান্তি পালোঁ মই আচলতে অনুজ ক ক'ত আছ ঘৰতে আছো আচ্ছা শুনচোন কথা বেছি দীঘলীয়া নকৰো অলপ আগতে প্ৰীতমক লগ পাইছিলো হয় নেকি সি তোক ফোন কৰিব কিয়
কি বুঝি পাইছে তেও সার উপা ভুল বুঝা বুঝি প্রত্যেকরে হয় কে বলি একটা কথাকে ধরে থাকিলে কারো লাভ নহ ধরি থকা বলি নকবি অনুজ বিতমে তোক ফোন কইলে তই না নকরিবি রূপা এইটো মোর অনুরোধ ঠিক আছে বারু আগতে ফোন আহকসুন চাই লও থ্যাংক ইউ রূপা রাখিছো এতিয়া স্যার আজি আমার ঘর কিনা আছে নাকি কিয় এ দাদাইও কিনা তা পাহরিল বলে কে আছে আপনিও উচপিছাই আছে কি আছে ন মই কি উচপিছাই আছো কিয় আজি বাবার বার্থডে নয় হ্যাঁ আপনি ইমান দেরি কোয়া নাই কিয় মোক দাদার বার্থডে বলে এইটো আর কবল কথা নাকি নকলে মই কেনে জানিম আপনি দেখুন জানেই মূর মগজ কি মাল আছে কোয়া হলেনো কি কইলি হেতেন তো কেক সেকেটা জোগাড় করে থলো হেতেন আর দাদা শুই উঠার লগে লগে হ্যাপি বার্থডে টু ইউ এটাও সময় পার হয়ে যাওয়া নাই নয় অ গধূলিলে গিয়ে কিবা এটা করবো লাগবে অপরূপা থাকা হেঁটে ভালো হলে সেটকে কব বিচার নাই তো অ তাই না থাকলেও কিন্তু তাইর কাম ঠিকই করে গেছে মানে মানে রাতেপুয়ায় মন্দিরলে গিয়ে বাবার নামত পূজা অর্চনা করে আছে আপনি কেনে জানিলে মই ইমান সোনকালে কলে গেছিল বলে ভাবিছ জানো মন্দিরলে তাই আহে না নাহে সাবলে গেছিল বৌ সেইটো মন্দিৰলৈ আহে বুলি আপুনি কেনেকৈ জানিলে আগতে এদিন কৈ থৈছিলোঁ কি কৈ থৈছিলে তই বৰ উৰহি গছৰ উৰ বিচাৰি ফুৰ দেই কথাবোৰ একো ক্লিয়াৰ কাটকৈ নকয় এই ৰ ৰ ৰ কি ভুল ভুৰাই আছো মই তোৰ সমনীয়া নহয় কিন্তু সন্ধিয়ালৈ কি কৰিবি এতিয়াই চিন্তা কৰ ফোন অপৰূপা হেল্ল' ঘৰতে আছে দেউতা আপোনাৰ লগত দৰকাৰী কথা এটা পাতিবলগীয়া আছে কোৱাচোন এওঁ মোক লগ কৰিবলৈ আহিছিল ঘৰলৈ মাতিবলৈ হয় নেকি মই তাক যাম বুলি কৈছোঁ ঠিকে আছে দিয়া কিন্তু দেউতা তাৰ আগতে মোৰ আপোনাৰ লগত দৰকাৰী কথা এটা আলোচনা কৰিব লাগিছিল কোৱা চাওক এদিন আপুনিয়ে মোক কৈছিল মোক আগতেই কথাবিলাক কোৱা নাছিলি কিয় কোৱা হলে কি লাভ হলহেঁতেন কোৱা হলে এইখিনি হবলৈ নিদিলোহেঁতেন নহয় সেইটো কথা তই এতিয়াহে কৈছ সেইখিনি সময়ত এইবোৰ কথা ভাবিব পৰা অৱস্থাত তই আছিলি নে বাৰু হোৱাবোৰ যেতিয়া হৈয়ে গ'ল এতিয়া আৰু হেঁতেনবোৰ চিন্তা কৰি লাভ নাই স্মৃতি কিন্তু ভাব কথাবোৰ যদি ভবামতে নহয় তেতিয়া তোৰ জীৱনটো কি হ'ব নহব বুলি ভাবি মই কোনো কামেই নকৰো তই ভুল কৰিছ বা তই লোকৰ কাৰণে মানে আমাৰ কাৰণে তই এইখিনি কৰিবলৈ গৈ লোকৰ বুলি নকবি স্মৃতি নিজৰ ভাই ভনীৰ মুখত অকণমান হাঁহি বিৰিঙাব পাৰিলে কি সুখ পোৱা যায় মই তোক কেনেকৈ বুজাও স্মৃতি আমাৰ মুখৰ হাঁহি বিৰিঙাবলৈ গৈ তই যদি নিজৰ মুখৰ হাঁহিটো হেৰুৱাই দিয় সেইটো কিমান কষ্টকৰ হ'ব এবাৰ ভাবি চোৱা হ'লে ভাল আছিল বা নেহেৰাই কাৰোৱে মুখৰ হাঁহি নেহেৰাই কি বিশ্বাসত তই এইটো কথা কৈছ মোৰ নিজৰ ওপৰত বহুত বিশ্বাস আছে স্মৃতি আৰু আছে কাৰণে হয়তো বাৰে বাৰে যুঁজিবলৈ সাহস কৰিব পাৰিছো এটা নতুন ৰূপেৰে Thank you.
নহা হ'ল নহয়। সব কাম কৰি কৰি মৰ এতিয়া। মই যেনিবা মাইকী মানুহে এইখন